Assalamualaikum, Namashkar Bonduhokol Sadiksalimvlogs punor Apunalukr Swaagotom. Aji punor goi asu picnic bonbhoj khaboloi. Aji goi asu bhinir logot bahut agote plan asil jam. Aji finally joa hobo. Bonduhokol bahut kiba kibi bahut dhuniya drisha dekhiboloi pabo. Video tu pura sai thakok bahut kiba kibi sabo pariba. To goi thako moi. Bonduhokol moi jaboloi ulaisu etia bhinti ahi pickup. Etia ami jaboloi ulaisu ya Hodhhodi putti ekhini palo etia. Ami goi asu. Scooty দিয়ে যাম এবাৰ হাই এই আমি যাবলৈ ওলাইছো এখিনি হৈছে দক্ষিণ পাট ষ্টেণ্ড কোন টাৱাৰ ক্লক আমাৰ নগৰ কলেজৰ ওচৰতে আমি টাৱাৰ ক্লকৰ ওচৰৰ পৰা এতিয়া ষ্টাৰ্ট কৰিছো যাবলৈ কোন কিমান দি আমাকো দেখুৱা অলপ চলপ সবকে বেক সাইড দেখাই লৈছে আগত গৈ আছে আমি ইয়ো বিসমিল্লাহ গৈ আছো চাই দিব বিশাল পাবি বিশালৰ ওচৰত আজি বতৰটো ভালেই ৰ'দ উঠিছে এতিয়া বিশালৰ বন্ধুসকল এতিয়া আহি পালোঁ এয়া স্বামীহঁতৰ ডিমৰুগুৰি পালোঁ এয়া স্বামীহঁতৰ ঘৰ হয় ইয়াতে স্বামী লগতে Hodhhodi আগত যে ইয়াৰ নেক্সট আগৰ পিকনিক গৈছিল যে बुहारी के लिए टेंशन फ्री दो भाई ने वीडियो कर रहे हैं समी भाई लग पालो समी भाई ब्रादर एक सीन हुई गो देखो हेलमेट नलगाले पूरा 1000 टका फाइन নহলে বাইক হক বা স্কুটি হক নিদিয়ে দুজনে লগোৱাৰ বাধ্যতামূলক আছো এতিয়া ভিডিওটো বনাই গৈ আছো এতিয়া কিন্তু একদম বহুত ঠাণ্ডা কিনে এইখিনি প্লেচ বহুত ভাল লাগি আছে চাইডত এইটো কলং আছে মই এইটো চামগুৰি গাঁৱৰ ভিতৰতে গৈ আছো অলপ চাব পাৰে সাইডে চাহখেতি চাহখেতি আছে ইয়াৰ মাজত অলপ ৰখিলোঁ ইয়াত চাব পাৰি বহুত ধুনীয়া প্লেচ দুয়োপিনে চাহখেতি আৰু বেছি দূৰ নাই অলপ আছে অলপ আগতে গ'লে আমি পাম এতিয়া বেছি দূৰ নাই ইয়াত আমাৰ ভাইহঁতে অলপ ফটো তুলিব বোলে চাব পাৰে চাহ বাগানৰ মাজতে অলপ ৰখিলোঁ ইয়াত দৃশ্য চাবলৈ ইয়াত ভাইসকলে ফটো তুলিলে মই এটা তুলিলোঁ ফটো ইয়াত মাৰি আমি বজাৰ পৰা কিবা কিবি ঠাণ্ডা লৈ লৈছোঁ খোৱা বস্তু আৰু লৈ লৈছোঁ এতিয়া ওলাইছোঁ আৰু ধৰা আৰু 10 কিলোমিটাৰ ওলাইছিলোঁ পায়ে গ'লোঁ কিন্তু আৰু 10 কিলোমিটাৰমান ভিতৰ আছে ওলাইছোঁ চাই থাকক চাই ইয়াত কাম কৰি আছে আহিছে কষ্ট বুঢ়ী মাইকী মানুহে চাই এইবিলাক মানে এই ঘৰ পাথৰবিলাক হিলি উঠি পেলাই ঘূৰিছে গাঁও এটাত পালোঁ আমি গাঁও হৈ গৈ আছোঁ গাঁৱৰ ভিতৰতে ৰাস্তা বহুত বেয়া ৰাস্তাবোৰ একদম ইয়াত চাই পাথৰবিলাক পাহাৰৰ পৰা আনি পেলাই ইয়াত থয় পিছত ইয়াত মানুহে তাত মাইকী মানুহ চবেই পাথৰ ভাঙি আছে এনেকুৱা পাথৰবিলাক এইবিলাক গিটি পাথৰ আমি যে বিল্ডিং চিল্ডিং বনাই ঘৰ বনোৱাৰ কাৰণে পাথৰবিলাক এইবিলাকৰ পৰা নি পেলাই টুকুৰা কৰি পিছত মানুহে ইয়াৰ পৰা লৈ যায় পাহাৰৰ সেই জেগাৰ পৰা বজাৰ নামো নাজানো ইয়াত স্কুটি হাৱাটো চেক কৰা লওঁ ৰাস্তা বহুত বেয়া
আহি আকৌ পালোঁ চাহ বাগান চাহ বাগান চাহ বাগান এদিকে চাহ বাগান ঘূৰি ঘূৰি আকৌ এফালে গৈ পাৰ্কিং প্লেচে আহি পালোঁৱেই চাগে এটা দলং চাগে মধুৰিআম গছ দলঙৰ ওপৰত খাব পাৰে ফাইনেলি আমি আহি পালোঁ মদ ধৈ জেগাটোৰ নাম হ'ল মদ আজি মানুহ ইয়াত বেছি নাই দিনটো ভালে আছে কিন্তু মানুহ ইমান দেখা নাই সেই ভিতৰত গৈ গম পাম আছে চাইডে ওপৰত উঠে পানী আহিছে চাওক ফাইনেল আহি পালোঁ ইয়াত ওপৰৰ পানী আহি আছে সৰু ভাই পৰিবা অকল চাব পানী আহি ধুনীয়া প্লেচ বহুত শ্লিপ কৰে পাথৰবিলাকত পানী আহি আছে ঝৰ্ণা যাম চাব পাৰিব পূৰা ঘূৰি চাই আৰু বিলি পাইছোঁ ভাইটি তোমাৰ নাম কি অঞ্জন আৰু ইয়াৰ আমাৰ ভাই কেইটামান পাইছোঁ ইয়াৰে বাহিন্দা হয় ইয়াতে থাকে ন তোমালোকে ওপৰত যাম চাব পাৰিব গোটেই ভিডিঅ' বহুত ওপৰ কিন্তু আৰু ইয়াত কিন্তু মানুহ ঢুকাইছে যোৱা শুকুৰবাৰে ইণ্ডিপেণ্ডেঞ্চ ডেৰ দিনা দুজন মানুহ মৰিছে তেও আহিছোঁ যদি চাই যাওঁ আমি তেনেকৈ উৎপাত নকৰোঁ কিমান ওখ তাৰে পাহাৰ ইয়াত চাই ইয়াতে ল'ৰা কেইটামান পাইছোঁ সিহঁতে গৈ আছে ইয়াত যোৱা সপ্তাহত দুটা ল'ৰা ঢুকাইছে ইয়াতে পৰি গৈছিল পাথৰৰ চিপত বেছি উৎপাত চাই কৰিছিল বেছি সিহঁতৰ মৰণ ইয়াতে আছিল তেওঁ আমি আহিছোঁ যদি সেইকাৰণে মানুহ অহা নাই তেওঁ আমি গৈ আছোঁ ৰিক্স লৈ চাই আহোঁ প্লিজ বহুত ওখ চাহ আৰু আমাৰ এয়া ব্ৰাদাৰ্ছ ভিনি আৰু সিহঁতে তলত আছে ঠিক আছে সিহঁতে চামান বস্তুবিলাক খোৱা বস্তু আমি এইবিলাক চব লৈ আছোঁ ওপৰত গৈ আমি খাম বুলি ভাবিছোঁ লৈ আছে চব আৰু ভাইহঁতে কেইটামান ওপৰত ৰখি আছে সিহঁতে আমাক আগুৱাই লৈ যাব দেখাব বহুত ধুনীয়া প্লেচ আহি আছে চাওক ভিনিহঁতে যাব বন্ধুসকল এতিয়া আমি উঠি আছোঁ পাহাৰত বহুত ওখ তাই খাৰা পাহাৰ চলো ৰাতি ওচৰতে চাওক ঝৰ্ণা জেগাখিনি পাই গ'লোঁ
দুজন যোৱা সপ্তাহত দুজন ল'ৰা ইয়াতে ঢুকাইছিল ছাইডত চেলফি তুলিব ওপৰত ৰিক্স লৈছিল ওপৰত উঠি যদি এইটো বহুত দ আছে যদি চাই ইয়াত দত কৰি কিয় ইয়াত মানুহ যোৱা সপ্তাহতো মানুহ ঢুকাইছে আগতো মানুহ ঢুকাইছে ইয়াত মানুহেই নাই আমি যাওঁগৈ ৰিক্স নলওঁ হ'ব বন্ধুসকল এতিয়া গৈ আছোঁ গৈ তাৰপৰা বহুত ধুনীয়া প্লেচ এতিয়া আৰু ওপৰত ঠাইতে আৰু ওপৰত যাব ধুনীয়া ভিডিঅ' কৰি আছে এতিয়া আৰু ওপৰত যাওঁ আমি ইয়াত ৰখা নাই কিয় ইয়াত মানুহ উঠুৱাইছে ইয়াত ৰিক্স হৈ যায় আৰু মনটো ভাল লগা নাই তাত ৰখি পেলাই মাটি বিষাইছে চাওক কিমান হাত পাহাৰ বহুত দূৰত এতিয়া ডাইৰেক্ট খা পাহাৰ বহুত ৰিক্সৰ জেগা হয় পাহাৰ ভাইটি এটাক ভিডিঅ' কৰাই আছোঁ পাহাৰ ইয়াত এটা পানীৰ টেংক এটা আছে চাব পাৰে জংঘলৰ ভিতৰত সোমাইছে ইয়াত ঝৰ্ণাটো যোনটো দেখাইছিলোঁ সেইটো একদম ওপৰৰ ছাইডটো আমি পাম এতিয়া চাব পাৰে এতিয়া আমি ভিতৰত সোমাই আছোঁ ইয়াতো ধুনীয়া নজৰা ইয়াত বেলেগ নাযায় ইয়াত ওচৰৰ পৰা পাব চাব পাৰে বন্ধুসকল ইয়াত একদম আমি তলত আছিলোঁ ধুনীয়া কিন্তু এতিয়া ওপৰত আহিলোঁ আৰু ওপৰৰ ছাইডৰ পৰা দৃশ্যটো আৰু ধুনীয়া হ'ব কথা অলপ লাহে লাহে চাবা সাৱধান দেখালোঁ আপোনালোকক এতিয়া আমি পুনৰ তলত গৈ আছোঁগৈ তো ইয়াত ৰিক্স হৈ যায় তলততো এতিয়া গা ধুই পেলাই ভোকো লাগিছে খাব লাগিব গৈ আছোঁ এয়া চাৰ গৰম লাগি গৈছে ওপৰত উঠোতে গৰম লাগে এতিয়া গা ধুম অলপ ঠাণ্ডা লাগিব এতিয়া তলত গৈছোঁ তলত নামি আছোঁ এই তলত গাড়ী স্পীড হৈ গৈছে বৰষুণ দিলে কিন্তু একদম পিছত পালোঁ তলত আমি পালোঁ এই তলৰ দৃশ্য যাব পাৰে চবেই আহি গ'ল তলত ওপৰত ইণ্ডাৰবোৰৰ ওপৰত আছে একদম ধুনীয়া জেগা আপোনালোকে আহিব পাৰে মধ্যই বুলি কয় জেগাটোৰ নাম চামগুৰি পাৰ হৈ পেলাই অলপ ভিতৰৰ জেগা হয় দেখা পাইছোঁ ইয়াৰ পৰা আপোনাৰ বহুত ঠাণ্ডা পানী যিবিলাক আনিছিলোঁ পৰঠা আৰু মাংস ইয়াত আমি আনিছিলোঁ পৰঠা হোটেলৰ পৰা আনিছিলোঁ আৰু গোল্লা আনিছিলোঁ আৰু চিকেন আনিছিলোঁ ঘৰতে বনাই কাৰণ হোটেলৰ চিকেনটো ইমান ভাল নালাগে সেইকাৰণে চিকেন আনি পেলাই আমি ঘৰতে বনাই পেলাই আমি ঘৰতে বনাই আনিছিলোঁ মোৰ সৰু ভাইটিয়ে বনাইছিলে এতিয়া মানে আমি পৰঠা এটা আমি থোৱাৰ জেগা নাই আৰু বৰষুণো দি আছে সেইকাৰণে জল্দি জল্দি খাব লাগে আমি এতিয়া ইয়াতে পৰঠা লৈছোঁ আৰু এতিয়া লৈ পেলাই জল্দিকৈ বৰষুণ দি আছে বৰষুণতে আমি এতিয়া খাব লগা হ'ল তথাপি আমি বাহিৰলৈ যোৱা নাই তথাপি ইয়াতে খাই আছোঁ কি কৰিম আৰু উপায় নাই এতিয়া পৰিলোঁ হয় আৰু গা পা ধুই পেলাই খালোঁ খাই পেলাই এতিয়া ৰেডি হ'লোঁ ওলাম এতিয়া যাবলৈ ওলাইছোঁ এই চাব পাৰে আমাৰ ব্ৰাদাৰ লিটিল ব্ৰাদাৰ
এই ভিনি এল্ডাৰ ব্ৰ ইয়াত দেখে তাৰপৰা চবেই খোৱা লোৱা হ'ল এতিয়া আমি যাবলৈ আহিছিলোঁ আজি আমি জনা নাছিলোঁ যে ইয়াত মানুহ মৰে বুলি কিন্তু মানুহ মৰিছে 5জনমান তথাপিও লোকেল ল'ৰাবিলাকে মানা কৰিছে সেইকাৰণে মানে অলপ গা পা ধুই বেছি টাইম কৰা নাই গৈ আছোঁ যে বহুত ধুনীয়া দৃশ্য ইয়াত আহিলোঁ খালোঁ গা ধুলোঁ চব কৰিলোঁ এতিয়া যাওঁগৈ ইয়াত মানুহ ঢুকাইছে তো কোনো অহা নাই ভাওঁতে কিন্তু আমি আহিলোঁ আহিলে আমি ইয়াৰ দৃশ্যটো দেখিলোঁ বহুত ভাল লাগিছে আমি যিখিনি উপভোগ কৰিব লাগে কৰিছোঁ আৰু ভিডিঅ'ত পাই যাব গোটেইখিনি চাইছে চাগে বহুত ধুনীয়া দৃশ্য ঝৰ্ণা বহুত ধুনীয়া তোমাৰ নামটো কি কোৱাচোন নমস্কাৰ মোৰ নাম শ্ৰী জয়দীপ বৰাইক অঁ তুমি ইয়াত কি হয় এইটো পিকনিক প্লেচত ইয়াত কিয় আহিছা ইয়াত ডেইলি আহা মই ডেইলি আহি থকা আমাৰ গৰু আছে 8জনী গৰুবিলাক পাহাৰত চৰাব আহোঁ পাহাৰত নিজে যে পাহাৰ ইমান ওপৰত উঠিব পাৰেনে হয় নিজেই যায় গৰুবিলাক আৰু সন্ধিয়া আহিলে নিজে নামি যায় ঘৰ লৈ যাব লাগে নামে কেতিয়া পাহাৰত উঠে যে পাহাৰত উঠি যায় পিছত কেতিয়া নামে সন্ধিয়া সন্ধিয়া পিছত গৰু আহিলে পিছত গৰুক লৈ পেলাই একেবাৰে ঘৰত যাবগৈ ন হয় ছাৰ অঁ এতিয়া পিছত দুপৰীয়া ইয়াত খোৱা লোৱা ক'ত কৰা খোৱা লোৱা ঘৰ যাওঁ চাইকেল লৈ অঁ চাইকেল লৈ খাই বৈ পিছত আকৌ ইয়াত আহা গৰুৰ কাৰণে ন হয় অঁ এনেই ইয়াত যে যিমান ল'ৰা আছে চবৰে গৰু আছে ন হয় অঁ সিহঁতৰ গৰু আছে 8জনী পাহাৰৰ ই ওপৰত বাগৰি যায়গৈ তাৰপৰা কি খায় গৰুৱে বাঁহ পাত টকৌপাত বাঁহ পাত টকৌপাত এইবিলাক বোলে খায় ঢেৰ পাত এইবিলাক খাই পেলাই সন্ধিয়া সময়ত নিজে ইমান ওখ পাহাৰ আমি উঠিছোঁ তাত গৰু উঠি যায় কি ক'ব ভাল লাগিছে আমি এতিয়া গৈ থাকোঁ আমি ফাইনেলি যাব ওলাইছোঁ পিছত গৰমটো পালোঁ এতিয়া চবেই স্কুটিত উঠি আছোঁ এতিয়া ওলাইছোঁ যাম চাহিল ভাই বোলা সুৰন্দা বোলা স্কুটিত উঠিলোঁ ফাইনেলি এতিয়া টাটা বাজাৰ কৰোঁ বাই বাই ভাই Hodhhodi guys Hodhhodi এটা এনেকুৱা জায়গা হয় কিন্তু এতিয়া বৰষুণে পালে বাইপাছ পালোঁ নগাঁও বাইপাছ নগাঁও ইয়াৰ পৰা 7 কিলোমিটাৰ দূৰ আছে আৰু নগাঁও আহি পালোঁ ইয়াত বিশালৰ সন্মুখত পালোঁ এতিয়া ঘৰ আহি পালোঁ বহুত ভাগৰ লাগিছে হাত ভৰি ধুই এতিয়া বিচনাত অলপ শুলোঁ বহুত টায়াৰ্ড লাগিছে গোটেই ঘূৰা ফুৰা কিন্তু বহুত ধুনীয়া ধুনীয়া দৃশ্য দেখিবলৈ পাইছোঁ আপোনালোকো সেইকাৰণে দেখুৱাইছোঁ আশা কৰোঁ আপোনালোকৰো ভাল লাগিছে বোলা বন্ধুসকল আৰু এটা সৰু ৰিকুৱেষ্ট আপুনি যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই আমাৰ চেনেল তো ছাবস্ক্ৰাইব কৰি দিব ৰঙা কালাৰৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰিব পিছত ঘণ্টি আহিব এটা ঘণ্টি আহিব সেইটো ক্লিক কৰি অলত দি দিব অল দি দিব তেতিয়া আমাৰ নতুন নতুন ভিডিঅ' আপলোড কৰিলে ন'টিফিকেশ্যন পাই যাব আপুনি ফ্ৰী তো বন্ধুসকল এইটো ভিডিঅ'ৰ পৰা বিদায় ল'লোঁ নেক্সট ভিডিঅ'ত লগ পাম তো জয় হিন্দ দোস্তো জয় অসম